হেল্ল' এভৰিৱান ৱেলকাম টু মাই চেনেল আজিৰ ভিডিঅ'টো স্পেকট্ৰমছ আ ব্ৰীফ হিষ্ট্ৰি অৱ মডাৰ্ণ ইণ্ডিয়া বুকখনৰ ছামাৰী ছিৰিজৰ সাত নম্বৰ ভিডিঅ' হয় ইয়াৰ আগৰ ভিডিঅ'ত চেপ্তাৰ থ্ৰীটো শেষ হৈছে এই চেপ্তাৰৰ পৰা বিভিন্ন এক্সামত অহা কিছুমান এম চিকিউ মই আপোনালোকৰ বাবে এইটো ভিডিঅ'ত লৈ আনিছোঁ এই চিৰিজৰ প্লে'লিষ্টৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ তাত গৈ বাকীবোৰ ভিডিঅ' চিৰিয়েলি চাব পাৰিব মোৰ ভিডিঅ'বোৰ ভাল লাগিলে প্লিজ মোক ছাপ'ৰ্ট কৰিব মানে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কিবা আপোনালোকৰ মতামত থাকিলে মোক কমেণ্ট ছেকশ্যনত জনাব পাৰে মডাৰ্ণ হিষ্ট্ৰীৰ এই বুকখনৰ এমেজন লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ আপোনালোকে অনলাইন কিনিব বিচাৰিলে সেই লিংকত গৈ চেক কৰি চাব পাৰে বোলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্নটো হৈছে ইন হুই চিয়াৰ ভাস্ক ডেগামা এৰাইভ এট কালিকট নাইবা হুৱেন ডিড ভাস্ক ডে গামা কেম টু ইণ্ডিয়া মানে ভাস্ক ডে গামা ইণ্ডিয়ালৈ কেতিয়া আহিছিলে সেইটো সুধিছে চ' ইয়াৰে শুদ্ধত্তৰ কি হ'ব অপশ্যন চি ফৰটিন নাইণ্টি এইট এইটো উত্তৰ ফ্ৰম ট্ৰেডিং টু ৰুলিং ভাস্ক দিগামা বুলি যিটো টপিক আছে তাত পাব নেক্সট কুৱেশ্যন হৈছে হু এমং দ্য ফলয়িং হেড ৱেলকাম ভাস্কডি গামা এট কালীঘাট মানে ভাস্কডি গামাক কালীঘাটত কোনে ৱেলকাম কৰিছিলে আদৰিছিলে চ' ইয়াৰে শুদ্ধোত্তৰটো কি হয় অপশ্যন চি জামৰিন এইটোহে ভাস্কডি গামা বুলি যিটো হেডিং আছে সেইখিনি পেৰাগ্ৰাফতে পাব এই উত্তৰটো নেক্সট কুৱেশ্যন হু আজ দ্য ফাৰ্ষ্ট পৰ্টুগিজ ফাইচ ৰয় ইন ইণ্ডিয়া ইয়াৰে শুদ্ধোত্তৰ কি হয় অপশ্যন চি আলমেইদা চ' ইয়াৰে উত্তৰটো ফ্ৰেঞ্চিস্ক' ডি আলমেদা বুলি যিটো টপিক আছে তাত পাই যাব নেক্সট কুৱেশ্যন হুইচ ওৱান অফ দ্য ফলয়িং ইজ কানেক্টেড উইথ ব্লু ৱাটাৰ পলিচি চ' ইয়াৰ ইয়াৰে শুদ্ধ উত্তৰটো কি হয় অপশ্যন এ ডি আলমেদা মানে ফ্ৰেঞ্চিস্ক' ডি আলমেদা এইটো সেই ফ্ৰেন্সিস্কো ডি আলমেদাৰ যিটো টপিক আছে তাতে পাই যাব উত্তৰটো নেক্সট কুৱেশ্যন হু আজ আ ৰিয়েল ফাউণ্ডাৰ অফ পৰ্টুগীজ পাৱাৰ ইন ইণ্ডিয়া পৰ্টুগীজ পাৱাৰৰ ৰিয়েল ফাউণ্ডাৰ কোন হয় ইণ্ডিয়াত সেইটো সুধিছে ইয়াৰে শুদ্ধ উত্তৰ কি হয় অপশ্যন বি আলবকৰ ত' ইয়াৰে উত্তৰটো অলফনছ' ডি অলবৰ্ক বুলি যিটো টপিক আছে তাত পাই যাব নেক্সট কুৱেশ্যন গোৱা ৱাজ কেপচাৰ্ড বাই পৰ্টুগীজ ইন গোৱা পৰ্টুগিজৰ দ্বাৰা কেতিয়া কেপচাৰ কৰা হৈছিলে সেইটো সুধিছে ইয়াৰে ক্ষুদ্ৰ উত্তৰ কি হয় অপশ্যন বি ফিফটিন টেন ইয়াৰে উত্তৰটো অলফনছ' ডি অলবৰ কৰ্কৰ টপিকতে পাব তেওঁ চুলতান অফ বিজাপুৰৰ পৰা ফিফটিন টেনত গোৱা লৈছিলে নেক্সট কুৱেশ্যন এমং দ্য ফলয়িং ফেক্টৰীজ ইন বেংগল দ্য ৱান এষ্টাব্লিছ বাই দ্য পৰ্টুগীজ ৱাজ চ' ইয়াৰে শুদ্ধোত্তৰটো কি হয় অপশ্যন চি হুগলী ইয়াৰে উত্তৰটো কেপচন অফ হুগলী বুলি যিটো টপিক আছে তাত পাই যাব নেক্সট কুৱেশ্যন হুগলী ৱাজ ইউজ এজ এ বেজ ফৰ পাইৰেচি ইন দ্য বে অৱ বেংগল বাই মানে হুগলীক কোনে পাইৰেচিৰ বেচ হিচাপে লৈছিলে সেইটো সুধিছে ইয়াৰে শুদ্ধোত্তৰ কি হ'ব অপশ্যন এ পৰ্তুগীজ ইয়াৰে উত্তৰটো ডিক্লাইন অফ দ্য পৰ্টুগীজ টপিকটোত পাই যাব নেক্সট কুৱেশ্যন হু এমং দ্য ফল'য়িং ৱাজ দ্য ফাউণ্ডাৰ অফ কলকাতা চ' ইয়াৰে শুদ্ধ উত্তৰ কি হয় অপশ্যন বি জব ছাৰ্ণক ইয়াৰে উত্তৰটো ফুড হোল্ড ইন বেংগল যিটো টপিক আছে তাত পাই যাব নেক্সট কুৱেশ্যন হু এমং দ্য ফলয়িং অপটেইন দ্য চাইট অফ মাদ্ৰাছ ফ্ৰম দ্যা ৰাজা অফ চন্দ্ৰগিৰি চ' ইয়াৰে শুদ্ধ উত্তৰটো কি হয় অপশ্যন এ ফ্ৰান্সিছ ডে আৰু ইয়াৰে উত্তৰটো ফুড হোল্ড ইন ৱেষ্ট এণ্ড চাউথ বুলি যিটো আছে তাত পাই যাব নেক্সট কুৱেশ্যন দ্য চিক্ৰেট অফ ছাকচেছ অফ ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পেনী এইকেইটা মানে অপশ্যনকেইটা দিছে কোনটো অপশ্যন মানে ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পেনীৰ ছাকচেছৰ শুদ্ধ অপশ্যন হয় সেইটো সুধিছে চ' এই অপশ্যনকেইটা ভালকৈ পঢ়ি চাব ইয়াৰে শুদ্ধ উত্তৰ কি হয় অপশ্যন ডি অল অফ দ্য থ্ৰী আৰু ইয়াৰে উত্তৰটো হোৱাই দ্য ইংলিছ ছাকচেডেড এগেইনষ্ট দ্য ইউৰোপীয়ান পাৱাৰ্ছ যিটো টপিক আছে তাত পাই যাব পাই যাব মানে কি তাত ডাইৰেক্টলি আনচাৰটো নাই কিন্তু সেইখিনি পঢ়িলে বুজি পাব যে এইকেইটা অপশ্যন গোটেইকেইটাই শুদ্ধ হয় নেক্সট কুৱেশ্যন হুইচ ওৱান অফ দ্য ফলয়িং ৱাজ দ্য এম্পায়াৰ অফ ইণ্ডিয়া ৱেন ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পেনী ৱাজ ফৰ্ম ইন লণ্ডন মানে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পেনী যেতিয়া লণ্ডনত ফৰ্ম হৈছিলে তেতিয়া ইণ্ডিয়াৰ এম্পায়াৰৰ কোন আছিলে সম্ৰাট কোন আছিলে সেইটো সুধিছে চ' ইয়াৰে শুদ্ধ উত্তৰ কি হয় অপশ্যন এ আকবৰ হয় কিতাপত আপোনালোকে ডাইৰেক্টলি নাপাব কিন্তু আমি কিতাপত কি পাইছোঁ চাৰ্টাৰ অফ কুইন এলিজাবেথ ওৱান এইটো যিটো টপিক আছে তাত আমি পাইছোঁ ন ডিচেম্বৰ থাৰ্টি ওৱান ছিক্সটিন হাণ্ড্ৰেডত এটা মানে কোম্পেনী ফৰ্ম হৈছিলে লণ্ডনত চ' সেই কোম্পেনীটো কিমানত ফৰ্ম হৈছিলে মানে ছিক্সটিন হাণ্ড্ৰেডত ন এতিয়া ছিক্সটিন হাণ্ড্ৰেডৰ সময়ত ইণ্ডিয়াত কোন এম্পায়াৰ আছিলে তেতিয়া আকবৰ আছিলে আকবৰ ফিফটিন ফিফটি ছিক্সৰ পৰা ছিক্সটিন ফাইভলৈকে ৰাজত্ব কৰিছিলে চ' সেইটো হিচাপে কি হয় মানে আমি ভাবি লৈ আমি উত্তৰটো ক'ব লাগিব যে এইটো অপশ্যন এই শুদ্ধ উত্তৰ হয় আকবৰ নেক্সট কুৱেশ্যন ডিউৰিং দ্য টাইম অফ হুইচ মোগল এম্পায়াৰ ডিড দ্য ইংলিছ ইষ্ট ইণ্ডিয়া এষ্টাব্লিছড ইটছ ফাৰ্ষ্ট ফেক্টৰী ইন ইণ্ডিয়া মানে কোন মোগল সম্ৰাটৰ টাইমত ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ইয়াৰ ফাৰ্ষ্ট ফেক্টৰীটো খুলিছিলে সেইটো সুধিছে চ' ইয়াৰে শুদ্ধ উত্তৰ কি হয় অপশ্যন বি জাহাংগীৰ ছ' ইয়াৰে উত্তৰটো চাৰ্টাৰ অৱ কুইন এলিজাবেথ ওৱান যিটো টপিক আছে তাত পাই যাব নেক্সট কুৱেশ্যন ৱেৰ ইন ইণ্ডিয়া ডিড ব্ৰিটিছাৰ ছেট আপ দেয়াৰ ফাৰ্ষ্ট ফেক্টৰী ইন ছিক্সটিন টুৱেলভ চ' কুৱেশ্যনটোত কৈছে যে ছিক্সটিন টুৱেল্ভত ব্ৰিটিছাৰসকলে ক'ত তেওঁলোকৰ ফাৰ্ষ্ট ফেক্টৰী খুলিছিলে ইয়াৰে সুন্দৰটো কি হয় অপশ্যন ডি চুৰাট হয় কিতাপত আমি এনে ছিক্সটিন থাৰ্টিনত ফাৰ্ষ্ট ফেক্টৰী খোলা বুলি কৈ পাইছোঁ কিন্তু ইয়াতে কুৱেশ্যনত এনেকৈ আহিছিলে ছিক্সটিন টুৱেলভ বুলি আহিছিলে চ' মই এনেকেই আপোনালোকক কুৱেশ্যনটো দেখাইছোঁ আর ইয়ার উত্তর চাৰ্টাৰ অফ কুইন এলিজাবেথ ওয়ানর যদি টপিক আছে তাতে পাই যাব নেক্সট কুয়েশন হুইচ ওয়ান অফ দ্য ফলোয়িং ইউরোপিয়ান ট্রেডিং কোম্পানি ওয়াজ ফার্স্ট টু এস্টাবলিশেক্টরি এট সুরট ইয়াতে মানে কৈছে কোন ইউরোপিয়ান ট্রেডিং কোম্পানিয়ে ফার্স্ট সুরটত ফেক্টরি কৰিছিলে করেছিল ইয়ার শুদ্ধ উত্তর কি হব অপশন বি দ্য ইংলিশ ইয়ার উত্তর প্রগ্রেস অফ দ্য ইংলিশ কোম্পানি ফুটহল ইন ওয়েস্ট এন্ড সাউথ যুক্ত টপিক আছে তাত পাই যাব আই থিঙ্ক ইয়ার ইয়ার আগর দুটা কুয়েশনের আনসারও এই টপিকটোতে পাই যাব মোট হৈছিলে হয়েছিল এবাৰ চেক করে চাই লব এই নেক্সট কুয়েশন ইন দ্য ইয়ার সিক্সটিন থার্টিন হের ওয়াজ দ্য ইংলিশ ইস্ট ইন্ডিয়া কোম্পানি গিভেন পারমিশন টু সেট আপ আপ ফেক্টরি মানে সিক্সটিন থার্টিনত কত ইংলিশ ইস্ট ইন্ডিয়া কোম্পানীক এটা সেট আপ করবর পার্মিশন দিয়েছিল সেইটা সুদিকে সো ইয়ার শুদ্ধ উত্তৰটো কি হব অপশন ডি সুড়াত এই ফুটল ইন ওয়েস্ট এন্ড সাউথ টপিকট পাই যাব নেক্সট কুৱেশ্যন বোম্বে ৱাজ টেকেন অভাৰ বাই দ্য ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পেনী ফ্ৰম মানে বোম্বেক ইষ্ট ইণ্ডিয়া কোম্পেনীয়ে কাৰ পৰা লৈছিলে সেইটো সুধিছে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব দ্য পৰ্টুগীজ ইয়াৰ উত্তৰটো ভুটলিন ৱেষ্ট এণ্ড চাউথ যিটো টপিক আছে তাতে পাব নেক্সট কুৱেশ্যন কাৰ্ণেটিক ৱাৰ ৱাজ ফট বিটুইন কাৰ্ণেটিক যুদ্ধ কাৰ কাৰ মাজত হৈছিলে সেইটো সুধিছে চ' ইয়াৰে শুদ্ধ উত্তৰ কি হ'ব অপশ্যন এ ইংলিছ এণ্ড ফ্ৰেন্স চ' এইটো ক'ত পাব দ্য এংল' ফ্ৰেঞ্চ ষ্ট্ৰাগল ফৰ চুপ্ৰিমেচি দা কাৰ্নেটিক ৱাৰ্ছ বুলি যিটো টপিক আছে তাতে গম পাব তাতে আমি তিনিখন কাৰ্ণেটিক ৱাৰৰ বিষয়ে পঢ়িছোঁ আৰু তিনিওখনে ইংলিছ আৰু ফ্ৰান্সৰ মাজত হৈছিলে নেক্সট কুৱেশ্যন হুইচ ওৱান অৱ দ্য ফলিং ৱাজ দ্য ইমিডিয়েট কজ অফ দ্য ফাৰ্ষ্ট কাৰ্নেটিক ৱাৰ প্ৰথম কাৰ্নেটিকৰ যুদ্ধৰ ইমিডিয়েট কজ কি আছিলে সেইটো সুধিছে চ' ইয়াৰে শুদ্ধোত্তৰ কি হয় অপশ্যন ডি কেপচাৰ অফ ফ্ৰেঞ্চ শ্বিপছ বাই দ্য ব্ৰিটিছ চ' ইয়াতে ডাইৰেক্ট ফাৰ্ষ্ট কাৰ্ণেটিক ৱাৰ বুলি যিটো টপিক আছে তাত ইমিডিয়েট কজ বুলি এটা ছাব হেডিং আছিলে তাতে ডাইৰেক্ট পায়েই যাব এইটো উত্তৰ নেক্সট কুৱেশ্যন হু এমং দ্য ফলয়িং ৱাজ দ্য ফাৰ্ষ্ট ইউৰোপীয়ান টু ইনিচিয়েট দ্য পলিচি অফ টেকিং পাৰ্ট ইন দ্য কোৱাৰলছ অফ ইণ্ডিয়ান প্ৰিন্সেছ উইথ আ ভিউ টু এক টেৰিটৰিজ মানে ইণ্ডিয়া টেৰিটৰী ল'বৰ বাবে কোনে লোকেলৰ কাজিয়াত ভাগ লোৱাৰ পলিচিটো এডপ্ট কৰিছিলে সেইটো সুধিছে ইয়াৰে সূৰ্যতো কি হয় অপশ্যন বি ডুপ্লেক্স ত' ইয়াৰে আনচাৰটো ছেকেণ্ড কাৰ্নেটিক ৱাৰৰ বেকগ্ৰাউণ্ড বুলি যিটো আছে তাত পাই যাব নেক্সট কুৱেশ্যন ফ্ৰেঞ্চ ইষ্ট ইণ্ডিয়া কোম্পেনী ৱাজ কনষ্টিটিউটেড ডিউৰিং দ্য ৰেইন অফ ইয়াৰে সূত্ৰটো কি হ'ব অপশ্যন এ লুইজ ফৰ্টিন ইয়াৰে উত্তৰটো ফাউণ্ডেশ্যন অফ ফ্ৰেন্স চেণ্টাৰছ ইন ইণ্ডিয়া যিটো টপিক আছে তাত পাই যাব আৰু এই কোম্পেনীটো কোনে বনাইছিলে কলবাৰ্টে বনাইছিলে নেক্সট কুৱেশ্যন হু এমং দ্য ফলয়িং ইজ কনচিডাৰ্ড দ্য ফাউণ্ডাৰ অফ ফ্ৰেন্স কোম্পেনী ইন ইণ্ডিয়া কাক ভাৰতত ফ্ৰেন্স কোম্পেনীৰ ফাউণ্ডাৰ বুলি কোৱা হয় ছ' ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন চি কলবৰ্ট আৰু এই উত্তৰটো ফাউণ্ডেশ্যন অফ ফ্ৰেন্স চেণ্টাৰছ ইন ইণ্ডিয়াৰ টপিকটোতে পাই যাব নেক্সট কুৱেশ্যন ইন ইণ্ডিয়া দ্য ফ্ৰেন্স এষ্টাব্লিছ দেয়াৰ আৰ্লিয়েষ্ট ফেক্টৰী এট ইয়াৰে শুদ্ধ উত্তৰ কি হ'ব অপশ্যন এ চুৰাট আৰু ইয়াৰ উত্তৰটো ফাউণ্ডেশ্যন অৱ ফ্ৰেন্স চেণ্টাৰছ ইন ইণ্ডিয়া বুলি যিটো টপিক আছে তাত পাই যাব নেক্সট কুৱেশ্যন দ্য ফ্ৰেন্স ফেইল টু এষ্টাব্লিছ পাৱাৰ ইন দ্য ডেকান বিকজ মানে দাক্ষিণাত্যত ফ্ৰেন্সে তেওঁলোকৰ পাৱাৰ এষ্টাব্লিছ কৰিব কিয় পৰা নাছিলে কিয় ফেইল হৈছিলে সেইটো সুধিছে চ' ইয়াৰে শুদ্ধ উত্তৰ কি হয় অপশ্যন বি দ্য ইংলিছ হেড আ ষ্ট্ৰং আৰ্মি মানে ইংলিছসকলৰ ষ্ট্ৰং আৰ্মী আছিলে সেইবাবে ফ্ৰেঞ্চসকলে ডেকা মানে ডেকানত মানে দাক্ষিণাত্বত তেওঁলোকৰ পাৱাৰ এষ্টাব্লিছ কৰিব পৰা নাছিলে ইয়াৰে উত্তৰটো কজেছ অফ দ্য ইংলিছ ছাকচেছ এণ্ড দ্য ফ্ৰেঞ্চ ফেইলিয়ৰ বুলি যিটো টপিক আছে সেইখিনি পঢ়ি নিজে ভাবি আপোনালোকে উত্তৰটো উলিয়াব লাগিব নেক্সট কুৱেশ্যন আইডেণ্টিফাই দ্য ৰিজন ফ্ৰম হুৱেৰ ইউৰোপিয়ানছ কট বেষ্ট চৰা ছ'ল পেটাৰ এণ্ড অ'পিয়াম মানে কোনটো ঠাইৰ পৰা ইউৰোপীয়ানসকলে বেষ্ট চল্ট পেটাৰ আৰু অ'পিয়াম পাইছিলে সেইটো সুধিছে ত' ইয়াৰে সূত্ৰতৰ কি হয় অপশ্যন এ বিহাৰ হয় ইয়াৰ উত্তৰটো আপোনালোকে ডাথ ছেটেলমেণ্টছ বুলি যিটো টপিক আছে তাত পাই যাব নেক্সট কুৱেশ্যন মেথছ লিষ্ট ওৱান এণ্ড লিষ্ট টু এণ্ড চিলেক্ট দ্য কাৰেক্ট আনচাৰ লিষ্ট ওৱান আৰু লিষ্ট টু আপোনালোকক দিছে আৰু তাৰ পৰা মিলাই আপোনালোকক শুদ্ধ উত্তৰটো উলিয়াব দিছে ইয়াতে অপশ্যনকেইটা বহুত দীঘলীয়া হৈ যায় বুলি মই দি দিয়া নাই ছ' ইয়াৰে শুদ্ধ উত্তৰ কি হয় এইটো হয় মানে এ টো কি আছিলে ফাৰ্ষ্ট কাৰণেটিক ৱাৰ ন ফাৰ্ষ্ট কাৰণেটিক ৱাৰৰ পাছত কি হৈছিলে ত্ৰিটি অফ এক্স লাভ চেপেলি হৈছিলে এৰ কাৰ লগত সেইকাৰণে ফ'ৰ মিলিছে তাৰপিছত বি টো কি দিছে থাৰ্ড কাৰ্ণেটিক ৱাৰ আৰু থাৰ্ড কাৰ্ণেটিক ৱাৰৰ পিছত কি হৈছিলে এণ্ডেড বাই তৃতীয় পেৰিছ হৈছিলে চ' বিৰ কাৰণে ওৱান টু মিলিছে তাৰপিছত চি টো ছেকেণ্ড কাৰ্নেটিক ৱাৰ ছেকেণ্ড কাৰ্ণেটিক ৱাৰটো কি হৈছিলে ইনকনক্লুজিভ ৱাৰ মানে তাত বেছি একো ডিচিশ্যন হোৱা নাছিলে তাৰপিছত ডি টো কি দিছে ফাৰ্ষ্ট মাইচৰ ৱাৰ এইটো বাৰু এতিয়া পোৱা নাই তথাপিও যিটো অপশ্যন ৰৈ গ'ল মানে ব্ৰিটিছাৰ্চ লছটো ৰৈ গৈছে চ' সেইটোৱে হ'ব সুত্ৰত্তৰ চ' ডিৰ বাবে কি হ'ব টু টু মিলিব চ' এৰ বাবে ফ'ৰ বিৰ বাবে ওৱান চিৰ বাবে থ্ৰী আৰু ডিৰ বাবে টু টু মিলিছে নেক্সট কুৱেশ্যন দ্য ফলয়িং ইউৰোপীয়ান পাৱাৰ্ছ এণ্টাৰ্ড ইন টু ইণ্ডিয়ান ট্ৰেড এট ওৱান টাইম অৰ দ্য আদাৰ এইকেইটা দিছে অপচন মানে ইউৰোপীয়ানসকল ইণ্ডিয়াত ট্ৰেডৰ বাবে বাণিজ্যৰ বাবে কোনোবা নহয় কোনোবা সময়ত আহিছিলে আৰু কোন ইউৰোপীয়ানসকল দি দিছে ইয়াতে ইংলিছ দ্য ডাচ ফ্ৰেন্স আৰু পৰ্টুগিজ এইকেইটা হয় এতিয়া কৈছে চিলেক্ট কাৰেক ক্ৰনলজিকেল অৰ্ডাৰ অফ দেয়াৰ এণ্ট্ৰি ফ্ৰম দ্য ক'ৰ্ট গিভন বিলো মানে ক্ৰনলজিকেল অৰ্ডাৰ মানে কোন প্ৰথম আহিছিলে তাৰপিছত কোন আহিছিলে তাৰপিছত কোন আহিছিলে সেইটো হিচাপত চিলেক্ট কৰিব দিছে চ' ইয়াৰে শুদ্ধত্তৰটো কি হয় অপশ্যন বি ফ'ৰ টু ওৱান থ্ৰী মানে পৰ্টুগিজ তাৰপাছত ডাচ তাৰপাছত ইংলিছ তাৰপিছত ফ্ৰেঞ্চ ইয়াৰ পৰা বহুত কুৱেশ্যন আহে ফাৰ্ষ্ট কোন আহিছিলে বা লাষ্ট কোন আহিছিলে তেনেকৈও আহে আৰু তেওঁলোকৰ ফেক্টৰী ফাৰ্ষ্ট আহি ক'ত স্থাপন কৰিছিলে ফাৰ্ষ্ট ফেক্টৰী ক'ত ক'ত আছিলে সেইটোও সোধে চ' ইয়াতে মই দি দিছোঁ পৰ্টুগীজসসকলে ফাৰ্ষ্ট ফেক্টৰী ক'ত কালিকত খুলিছিলে তাৰপিছত ডাচসকলে মাচুলীপাটনামত তাৰপিছত ইংলিছসকলে চুৰাটত আৰু ফ্ৰেঞ্চসকলে চুৰাটত ইয়াৰ পৰাও কেতিয়াবা কুৱেশ্যন আহি থাকে নেক্সট কুৱেশ্যন হু ৱেৰ দ্য ফাৰ্ষ্ট ইউৰোপিয়ান্ টু কাম টু ইণ্ডিয়া ফৰ ট্ৰেড বাণিজ্যৰ বাবে কোন ইউৰোপীয়ান ফাৰ্ষ্ট আহিছিলে সেইটো সুধিছে নাইবা হুৱেৰ দ্য ফাৰ্ষ্ট ইউৰোপিয়ান্ টু ছেট আপ ছি ট্ৰেড চেণ্টাৰছ ইন ইণ্ডিয়া চ' একেই কুৱেশ্যন হয় চ' ইয়াৰে উদ্দত্তৰটো কি হয় অপশ্যন ডি পৰ্টুগিজ অলপ আগতে মই ক'লোঁ পৰ্টুগিজ প্ৰথমতে আহিছিলে আৰু এইটো আচলতে মনত ৰখাৰ মোৰ এটা ট্ৰিক আছে এইটো কওঁ প্ৰথমতে পি বুলি ধৰোঁ তাৰপাছত ডি তাৰপিছত কি আহে ই তাৰপিছত এফ ন চ' পি ডি ই এফ এনেকৈ মই মনত ৰাখোঁ পি মানে পৰ্টুগিজ তাৰপিছত ডি কাৰণে ডাচ ইৰ কাৰণে ইংলিছ এফৰ কাৰণে ফ্ৰেঞ্চ নেক্সট কুৱেশ্যন হু এমং দ্য ফলিং ইউৰোপিয়ান্ ৱাজ দ্য লাষ্ট টু কাম প্ৰি ইণ্ডিপেণ্ডেঞ্চ ইণ্ডিয়া এজ ট্ৰেডাৰ্ছ মানে ট্ৰেডাৰ হিচাপে কোন ইউৰোপীয়ান লাষ্টত আহিছিল সেইটো সুধিছে চ' ইয়াৰে সুদ্ৰতৰ অলপ আগতে গমেই পাইছোঁ ন চ' ইয়াৰ শুদ্ধটোৰ কি হ'ব অপশ্যন চি ফ্ৰেণ্ডছ এইকেইটা কুৱেশ্যন মই আপোনালোকৰ বাবে লৈ আনিলোঁ আৰু এনেকুৱা ধৰণৰ বেলেগ বেলেগ কুৱেশ্যন হয়তো বেলেগ বেলেগ এক্সামত আৰু আহিছে চ' আপোনালোকে গম পাইছে ন ক'ৰ পৰা কেনেকৈ কুৱেশ্যনবিলাক আহিছে চ' সেই হিচাপে আপোনালোকে পঢ়িব পাৰিব চ' আজিৰ ভিডিঅ'টোত ইমানেই থেংক ইউ ফৰ ৱাটিং